অবশেষত অপেক্ষাৰ অন্ত পৰিল আৰু বহু প্ৰত্যাশিত অসমৰ পাঁচটা বিধানসভা সমষ্টিৰ উপনিৰ্বাচনৰ আজি ভোট গণনা চলি আছে। পুৱাৰে পৰা 31 গৰাকী প্ৰাৰ্থীৰ এই পাঁচটা সমষ্টিৰ 31 গৰাকী প্ৰাৰ্থীৰ ভাগ্য কোনপিনে উদয় হয়, কাৰ কপালত দিশপুৰ লিখা আছে, সেয়া আজি আৰু হয়তো কিছু সময়ৰ পাছত গম পোৱা যাব। আৰু সেই প্ৰক্ৰিয়া আজি চলি আছে। যি ফলাফল এতিয়ালৈকে পোৱা গৈছে, সেই ফলাফলৰ পৰা দেখা গৈছে, যিটো অৱধাৰিতভাৱে সাধাৰণতে উপনিৰ্বাচনত শাসক পক্ষই জয়লাভ কৰি অহা এটা প্ৰৱণতা দেখা যায়, প্ৰত্যেকবাৰে সেয়াই হয়, বেছিভাগেই তেনেকুৱা এটা ফলাফলেই দেখা যায়। এইবাৰো ব্যতিক্ৰম হোৱা নাই, আটাইকেইটা সমষ্টিতে বিজেপি মিত্ৰজোঁটৰ প্ৰাৰ্থী আগবাঢ়ি আছে। গোসাঁইগাঁও সমষ্টি আৰু তামোলপুৰ সমষ্টিৰ দুগৰাকী প্ৰাৰ্থী, গোসাঁইগাঁও আৰু তামোলপুৰৰ নিৰ্বাচিত দুগৰাকী বিধায়কৰ মৃত্যু ঘটিছিল। গোসাঁইগাঁৱত মাজেন্দ্ৰ নাৰ্জাৰী, তেওঁ BPFৰ বিধায়ক আছিল, আৰু একেদৰে তামোলপুৰৰ লেহুৰাম বড়ো, তেওঁ UPPLৰ বিধায়ক আছিল, আৰু দুয়োগৰাকীয়ে অকাল বিয়োগ ঘটাৰ পাছতে এই দুটা সমষ্টিত উপনিৰ্বাচন অনুষ্ঠিত কৰিবলগীয়া হৈছিল। ক'ব লাগিব এটা কথা যে BPFৰ এটা ভাল গণভিত্তি আছিল গোসাঁইগাঁও সমষ্টিত। BPFৰ বিৰুদ্ধে যথেষ্ট ঢৌ থকাৰ পাছতো এইবাৰ BPFএ যোৱা নিৰ্বাচনত গোসাঁইগাঁও সমষ্টি দখল কৰিবলৈ সক্ষম হৈছিল, কিন্তু এইবাৰ ফলাফলৰ কিছু পৰিৱৰ্তন ঘটিছে। বৰ্তমানলৈকে আমি যি ফলাফল লাভ কৰিছোঁ এতিয়ালৈকে, তাত UPPLৰ প্ৰাৰ্থীগৰাকী, অৰ্থাৎ মিত্ৰজোঁট বিজেপি সমৰ্থিত, বিজেপি মিত্ৰজোঁট সমৰ্থিত UPPLৰ প্ৰাৰ্থী জিৰণ বসুমতাৰী আগবাঢ়ি আছে। আৰু জিৰণ বসুমতাৰী এই মুহূৰ্তলৈকে আমি যি তথ্য লাভ কৰিছোঁ, তেওঁ 28,725টা ভোট লাভ কৰিছে। আৰু তেওঁ কংগ্ৰেছৰ প্ৰাৰ্থীগৰাকী, কংগ্ৰেছৰ জুৱেল টুডু, আৰু কংগ্ৰেছৰ জুৱেল টুডুতকৈ 17,882টা ভোটৰ ব্যৱধানত আগবাঢ়ি আছে। আৰু লক্ষণীয়ভাৱে গোসাঁইগাঁও সমষ্টিত BPF এতিয়া এইবাৰ 3 নম্বৰত আছে। বৰ্তমানলৈকে কি হয় আগলৈকে আমি ক'ব নোৱাৰিম, কিন্তু বৰ্তমানলৈকে 3 নম্বৰ অত্যন্ত চিন্তনীয়, আৰু কথাটো নিশ্চয়কৈ এটা লক্ষণীয় বিষয়, কাৰণ BPFৰ এটা ভাল গণভিত্তি থকা সমষ্টি আছিল গোসাঁইগাঁও, কিন্তু BPF পিছপৰি আছে, 3 নম্বৰ স্থানত আছে। তামোলপুৰ সমষ্টিৰ কথা কওঁ, তামোলপুৰ সমষ্টিত UPPL যোৱা নিৰ্বাচনতো জয়লাভ কৰিছিল, আৰু এইবাৰো UPPLএ আগবাঢ়ি আছে। আৰু তামোলপুৰত বৰ্তমানলৈকে জলেন দৈমাৰী আগবাঢ়ি আছে, তেওঁৰ পাছে পাছে দ্বিতীয় স্থানত আছে গণেশ কছাৰী। গণেশ কছাৰী তেওঁ নিৰ্দলীয় প্ৰাৰ্থী, কিন্তু এটা কথা ক'ব লাগিব, গণেশ কছাৰী BPFৰ এগৰাকী অতি পুৰণি আৰু অতি শক্তিশালী নেতা হিচাপে তেওঁক সমষ্টিটোত জানে, বা BTR অঞ্চলত জানে। এইবাৰ বিশেষ কিছুমান কৌশলগত কাৰণত BPFএ তামোলপুৰ সমষ্টিত প্ৰাৰ্থী প্ৰক্ষেপ নকৰিলে, আৰু প্ৰাৰ্থী প্ৰক্ষেপ নকৰিলেও গণেশ কছাৰীৰ প্ৰতি পূৰ্ণ সমৰ্থন আগবঢ়াইছিল। কিন্তু গণেশ কছাৰী বৰ্তমান দ্বিতীয় স্থানত আছে, আৰু ভাস্কৰ দাহাল কংগ্ৰেছৰ প্ৰাৰ্থী, কংগ্ৰেছৰ প্ৰাৰ্থীগৰাকী তৃতীয় স্থানত আছে। ব্ৰজেন্দ্ৰ নাথ ডেকা আছে চতুৰ্থ স্থানত। আমি ব্ৰজেন্দ্ৰ নাথ ডেকাৰ কথাও ক'ব লাগিব, কাৰণ গণ সুৰক্ষা প্ৰাৰ্থী নৱ শৰণীয়া, সাংসদ নৱকুমাৰ শৰণীয়া নেতৃত্বাধীন গণ সুৰক্ষা পাৰ্টীৰ প্ৰাৰ্থী হৈছে ব্ৰজেন্দ্ৰ নাথ ডেকা। এটা কথা মন কৰিবলগীয়া, সাধাৰণতে বিগত বিভিন্ন অসমৰ যি ৰাজনৈতিক প্ৰেক্ষাপট বা BTRৰ যি ৰাজনৈতিক প্ৰেক্ষাপট, সেয়া চালে এটা কথা স্পষ্ট হৈ পৰে যে প্ৰত্যেকবাৰে বা BTR নিৰ্বাচনে হওক বা লোকসভা নিৰ্বাচনে হওক বা বিধানসভা নিৰ্বাচনে হওক, বড়ো ভোটৰ বিভাজন এটা বহুত ডাঙৰ কাৰণ হৈ পৰে, যাৰ ফলত নেকি অবড়ো বা গণ সুৰক্ষা পাৰ্টী হয়তো এতিয়া হৈছে, কিন্তু পূৰ্বতে নৱশৰণীয় তেনেকুৱা এটা বিশেষ কাৰণত জয়লাভ কৰা বুলি বহুতে দাবী কৰে। এইবাৰো নৱশৰণীয়াৰ ফালৰ পৰাই আমাৰ আগত মন্তব্য কৰিছিল যে বড়ো ভোটৰ বিভাজন ঘটিব, যিহেতু গণেশ কছাৰী আৰু জলেন দৈমাৰী দুয়োগৰাকী প্ৰাৰ্থী বড়ো জনগোষ্ঠীয় সম্প্ৰদায়ৰ হয়, গতিকে বড়ো ভোটৰ বিভাজন ঘটিব, আৰু সেই কথাই তেওঁলোকৰ ফালে, অৰ্থাৎ গণ সুৰক্ষা পাৰ্টীৰ প্ৰতি এটা ভাল ফলাফল দেখুৱাবলৈ, ভাল ফলাফল কঢ়িয়াই আনিব বুলি তেওঁলোকে আশা প্ৰকাশ কৰিছিল, কিন্তু সেয়া যেন হৈ উঠা নাই। এইবাৰ দেখা গৈছে যে ব্ৰজেন্দ্ৰ নাথ ডেকা আগবাঢ়িব পৰা নাই, ব্ৰজেন্দ্ৰ ডেকাৰ সলনি ভাস্কৰ দাহাল কংগ্ৰেছৰ প্ৰাৰ্থীগৰাকীয়ে আগবাঢ়ি আছে, আৰু আনহাতে আমি জলেন দৈমাৰী UPPL BJP সমৰ্থিত UPPLৰ প্ৰাৰ্থী জলেন দৈমাৰী প্ৰথম স্থানত আছে, তেওঁ যথেষ্টখিনি ভোটত আগবাঢ়ি আছে। গণেশ কছাৰী আছে দ্বিতীয় স্থানত, BPFৰ সমৰ্থিত ইণ্ডিপেণ্ডেণ্ট নিৰ্দলীয় প্ৰাৰ্থী। এতিয়া মই অন্য সমষ্টিবিলাকলৈ আহোঁ। ভৱানীপুৰ সমষ্টি
ফণীধৰ তালুকদাৰ এআইডিএফৰ কেণ্ডিডেট আছিল। যোৱা নিৰ্বাচনত ফণীধৰ তালুকদাৰে নিৰ্বাচনত জয় হোৱাৰ পাছত তেওঁ দল ত্যাগ কৰিছিল, দল বাগৰি তেওঁ বিজেপিত যোগদান কৰিছিল। আৰু আমি যদি বিগত যোৱা দুটা তিনিটা নিৰ্বাচন চাওঁ, এই সমষ্টিটোত এআইইউডিএফৰ প্ৰাৰ্থী জয় হৈ আহিছিল। এআইইউডিএফৰ প্ৰাৰ্থী জয় হোৱাৰ মূল কাৰণ আছিল যদিও এই সমষ্টিটোত হিন্দু ভোট মেজৰিটি আছিল, যথেষ্ট সংখ্যক হিন্দু সংখ্যাগরিষ্ঠ আছিল, তথাপিতো তাত এআইইউডিএফ জয় হৈছিল এটা কাৰণতে, কাৰণ হিন্দু ভোটত বিভাজন ঘটিছিল। কিন্তু এইবাৰ সেয়া যেন হোৱা নাই, কাৰণ ফণীধৰ তালুকদাৰে বিজেপিত যোগদান কৰিলে, ফণীধৰ তালুকদাৰে বিজেপিৰ প্ৰাৰ্থিত্ব লাভ কৰিলে। একেদৰে কংগ্ৰেছে প্ৰাৰ্থিত্ব আগবঢ়াইছিল শৈলেন্দ্ৰনাথ ডেকা, শৈলেন্দ্ৰনাথ দাসক প্ৰাৰ্থী হিচাপে আগবঢ়াইছিল, কিন্তু শৈলেন্দ্ৰনাথ দাসে বিশেষ অগ্ৰগতি লাভ কৰিবলৈ সক্ষম হোৱা নাই। কিছু সংখ্যালঘু ভোট শৈলেন্দ্ৰনাথ দাসৰ প্ৰতি গৈছে, আমি সেয়া ভৱানীপুৰ সমষ্টিত আমি নিজে গৈছিলোঁ আৰু ভৱানীপুৰ সমষ্টিৰ কিছু তথ্য আমি লাভ কৰিছিলোঁ। যথেষ্ট সংখ্যক ধৰ্মীয় সংখ্যালঘু লোকে কংগ্ৰেছৰ প্ৰতি সমৰ্থন আগবঢ়াইছিল, যিসকলে সমৰ্থন হয়তো এইবাৰ এআইডিএফক দিয়াৰ ক্ষেত্ৰত কিছু নাৰাজ আছিল, এআইডিএফৰ তেওঁলোকে সমৰ্থন নিদিয়াৰ কথা বহুতে আমাৰ আগত প্ৰকাশ কৰিছিল। তথাপিতো কংগ্ৰেছৰ প্ৰাৰ্থীগৰাকী আগবাঢ়িব পৰা নাই আৰু বৰ্তমানলৈকে আমি যি তথ্য লাভ কৰিছোঁ সেই তথ্য অনুসৰি ফণীধৰ তালুকদাৰ এই মুহূৰ্তলৈকে 45,000, তাত 9টা ৰাউণ্ড ইতিমধ্যে পাৰ হৈছে আৰু 9টা ৰাউণ্ডৰ অন্তত 45,016টা ভোটৰ ব্যৱধানত আগবাঢ়ি আছে, ক্ষমা কৰিব, 45,016টা ভোট লাভ কৰিছে আৰু তেওঁ কংগ্ৰেছৰ প্ৰাৰ্থী শৈলেন্দ্ৰনাথ দাসতকৈ 15,671টা ভোটৰ ব্যৱধানত আগবাঢ়ি আছে। মৰিয়নি সমষ্টিৰ কথা ক'ব বিচাৰিছোঁ। মৰিয়নি সমষ্টিত ৰূপজ্যোতি কৰ্মীয়ে এই মুহূৰ্তলৈকে আমি যি তথ্য লাভ কৰিছোঁ 35,192টা ভোট লাভ কৰিছে। দ্বিতীয় স্থানত আছে কংগ্ৰেছৰ লোহিত কোঁৱৰ, তৃতীয় স্থানত আছে ৰাইজৰ দলৰ প্ৰাৰ্থীগৰাকী। একেদৰে থাওৰা সমষ্টিত সুশান্ত বৰগোহাঁই, তেওঁ 17,445টা ভোটৰ ব্যৱধানত তেওঁ আগবাঢ়ি আছে। দ্বিতীয় স্থানত ধৈৰ্য কোঁৱৰ আছে ৰাইজৰ দলৰ প্ৰাৰ্থী। আৰু এটা কথা এই ক'ব লাগিব যে দুয়োগৰাকী প্ৰাৰ্থী ৰূপজ্যোতি কুৰ্মী আৰু সুশান্ত বৰগোহাঁয়ে কংগ্ৰেছ ত্যাগ কৰি বিজেপিত যোগদান কৰিছিল আৰু যাৰ বাবে এই সমষ্টি দুটাত উপ নিৰ্বাচন অনুষ্ঠিত হ'বলগীয়া হৈছিল। এটা নিৰ্বাচনৰ প্ৰাকক্ষণত বিৰোধী শক্তিৰ ঐক্যতাক লৈ যথেষ্টখিনি প্ৰশ্ন উঠিছিল, ৰাইজৰ দল কংগ্ৰেছৰ মাজত যথেষ্ট মতানৈক্য হৈছিল, প্ৰথমতে এটা বুজাবুজিৰ ক্ষেত্ৰলৈ গৈছিল যদিও সেয়া সম্ভৱ হৈ নুঠিল, অৱশেষত পৃথকে পৃথকে নিৰ্বাচনত অৱতীৰ্ণ হ'ল। কংগ্ৰেছ ৰাইজৰ দলে আগতীয়াকৈ প্ৰাৰ্থী ঘোষণা কৰিছিল ধৈৰ্য কোঁৱৰক, ঠিক তেনেকৈ কংগ্ৰেছেও প্ৰাৰ্থী ঘোষণা কৰিছিল মনোৰঞ্জন কোঁৱৰক। কিন্তু যেন এইবাৰ বিৰোধীয়ে তাত যেন কোনো প্ৰভাৱ বিস্তাৰ কৰিব নোৱাৰিলে, দুয়োটা সমষ্টিতে বিজেপি অৰ্থাৎ কংগ্ৰেছৰ পৰা বিজেপিলৈ যোৱা সুশান্ত বৰগোহাঁই, থাওৰাৰ সুশান্ত বৰগোহাঁই আৰু মৰিয়নী ৰূপজ্যোতি কুৰ্মীয়ে অগ্ৰগতি লাভ কৰি আছে। থাওৰাত দ্বিতীয় স্থানত আছে ৰাইজৰ দল, মৰিয়নীত দ্বিতীয় স্থানত আছে কংগ্ৰেছ। গতিকে আমি আৰু অপেক্ষা কৰিব লাগিব ফলাফল কি হয়। বৰ্তমানলৈকে বিজেপিয়ে ইতিমধ্যে কৈছে বৰ্তমানলৈকে আটাইকেইটা সমষ্টি, এই পাঁচোটা সমষ্টিতে বিজেপি আগবাঢ়ি আছে বা বিজেপি মিত্ৰজোঁটৰ প্ৰাৰ্থী আগবাঢ়ি আছে, কিন্তু আৰু কেইবাটাও হয়তো ৰাউণ্ড হ'ব, আমি ফলাফল পাই থাকিম, ফলাফল আপোনালোকক জনাই থাকিম। গতিকে চাই থাকক নৰ্থ ইষ্ট নাও।